ৰাতিপুৱা 4টা 4:30 আমাৰ লৰাটো জন্মজন হ'ল তাৰ পিছত যায় এই ডক্টৰা কি কৰিলে 4টা আ নাই 4:30 তা নাই তাৰ পিছত এই নাছৰুমৰ 4টা নাছ আছিল নাছকিটাক মাতিছো ৰাতিপুৱা উঠা নাই 4:30 মাতিছো দজাখান খুলি কৈছে যে যাই আছো আইটি এটা আমাৰ কোইনাটোৰ বিক্তি উঠিছে বিক্তি উঠাৰ পিছত হেতো আকো মানে গুৰুত্ব দিয়া নাই তাৰ পিছত যায় আমি তাৰবে নিজে আনিছো আনিকে নেকি ৰুমত ঘুমাইছো ঘুমাই পিছত যায় হেতো কৈছে যে কোনা কোনা আনিব দিছে মোক কৈছে কোনা আনিব মই কৈছে নিজে আনিছো আনাৰ পিছত যায় এটা নাছ আইলে আবিছত কৈছো বাইটো অলপ চাই দিবা তাৰ পিছত কৈছে এটো সিটৰ ঘুমাওয়া এটো সিৰাবে তাতে লৈ গৈছে নাছকিটা কেনেকৈ কৈছো বাইটো আমাক যদি রিলিজ দিয়া তেতিয়া আমি লৈ যাম আমি গুৱাহাটী লৈ যাম যদি গুৱাহাটী লৈ যাম তেতিয়াহ'লে আমাৰ কইনাটো ভাল লাগে আমাৰ পোৱালিটো ভাল লাগে যিমান পইচা যায় ছাৰ তেতিয়া এই নাছকিটা কৈছে পোৱালিক 45,000 টকা ল'ব তেতিয়া মই কৈছোঁ পোৱালিক 45,000 ল'ব নে 10,000 ল'ব এইটো মই বুজিম আপোনালোকক ৰিলিজটো দিয়ক মোক তেতিয়া সেই নাছকিটা ক'লা যে আমাৰ ডাঙৰ ডাক্তৰ আহি আছে অহাৰ পিছত আমি চাই দিম তাৰ পিছত ভাল হৈ যাব ভাল হৈ যাব ঠিক আছে তোমালোকৰ যদি সেইটো ৰিস্কটো লোৱা তেতিয়াহ'লে আমি যিমান পইচা লাগে আমি দিম কিন্তু আমাৰ দুটাই ভাল লাগে তেতিয়া এই নাছকিটা ক'লা যে তোমাৰ দুটাই ভাল থাকিব এনেকুৱা ক'লা যে দুটাই ভাল থাকিব যদি ভাল থাকিব কৈছে তেতিয়া মোক ক'লা যে চাইন কৰা মই কৈছোঁ যে মোৰ কিন্তু আকৌ এইটো এনেকুৱা বেয়া যেনেকুৱা বেয়া হৈছে হওক যদি নোৱাৰা তেতিয়া দি দি মই গুৱাহাটী লৈ যাম আৰু যদি ভাল হোৱা তেতিয়াহ'লে কৈছে যে মোক পইচা আমাক পইচা দিব লাগিব মই কৈছোঁ পইচা দিম যিমান পইচা দিম মোৰ দুটাই ভাল লাগিব তাৰপিছত অলপ কৈছে পইচা দিব লাগিব পইচা দিব লাগে তাৰমানে আমাৰ এই ল'ৰাটো যে ওলাই দিব কোনে কৈছে পইচা দিব লাগে এই নাৰ্ছ চাৰিটা কৈছে পইচা দিব লাগে তাৰপিছত যায় মই কৈছোঁ পইচা যিমান লাগে আমি দিম কিন্তু আমাৰ ল'ৰা বা ছোৱালী হওক আমাৰ কইনাটো আৰু পোৱালিটো মোৰ ভাল লাগে ৰাতিপুৱা 4:30 আমাৰ ল'ৰাটো জন্মজন হ'ল তাৰপিছত যায় এই ডক্টৰা কি কৰিলে 4টা আ নাই 4:30 তা নাই তাৰপিছত এই নাছৰুমৰ 4টা নাছ আছিল নাছকিটাক মাতিছোঁ ৰাতিপুৱা উঠা নাই 4:30 মাতিছোঁ দজাখান খুলি কৈছে যে যাই আছো আইটি এতিয়া আমাৰ কইনাটোৰ বিক্তি উঠিছে বিক্তি উঠাৰ পিছত সিহঁতো আকৌ মানে গুৰুত্ব দিয়া নাই তাৰপিছত যায় আমি তাৰপৰা নিজে আনিছোঁ আনিকে নেকি ৰুমত ঘুমাইছোঁ ঘুমাই পিছত যায় সিহঁতো কৈছে যে কোনা কোনা আনিব দিছে মোক কৈছে কোনা আনিব মই কৈছোঁ নিজে আনিছোঁ আনাৰ পিছত যায় এটা নাছ আহিলে তাৰপিছত কৈছোঁ বাইটো অলপ চাই দিবা তাৰপিছত কৈছে সেইটো ছিটৰ ঘুমাওয়া সেইটো ছিটাবে তাতে লৈ গৈছে নাছকিটাক এনেকুৱা কৈছোঁ বাইদেউ আমাক যদি ৰিলিজ দিয়া তেতিয়া আমি লৈ যাম আমি গুৱাহাটী লৈ যাম যদি গুৱাহাটী লৈ যাম তেতিয়াহ'লে আমাৰ কইনাটো ভাল লাগে আমাৰ পোৱালিটো ভাল লাগে যিমান পইচা যায় ছাৰ তেতিয়া সেই নাছকিটা কৈছে পোৱালিক 45,000 টকা ল'ব তেতিয়া মই কৈছোঁ পোৱালিক 45,000 ল'ব নে 10,000 ল'ব এইটো মই বুজিম আপোনালোকক ৰিলিজটো দিয়ক মোক তেতিয়া সেই নাছকিটা ক'লা যে আমাৰ ডাঙৰ ডাক্তৰ আহি আছে অহাৰ পিছত আমি চাই দিম তাৰ পিছত ভাল হৈ যাব ভাল হৈ যাব ঠিক আছে তোমালোকৰ যদি সেইটো ৰিস্কটো লোৱা তেতিয়াহ'লে আমি যিমান পইচা লাগে আমি দিম কিন্তু আমাৰ দুটাই ভাল লাগে তেতিয়া এই নাছকিটা ক'লা যে তোমাৰ দুটাই ভাল থাকিব এনেকুৱা ক'লা যে দুটাই ভাল থাকিব যদি ভাল থাকিব কৈছে তেতিয়া মোক ক'লা যে চাইন কৰা মই কৈছোঁ যে মোৰ কিন্তু আকৌ এইটো এনেকুৱা বেয়া যেনেকুৱা বেয়া হৈছে হওক যদি নোৱাৰা তেতিয়া দি দি মই গুৱাহাটী লৈ যাম আৰু যদি ভাল হোৱা তেতিয়াহ'লে কৈছে যে মোক পইচা আমাক পইচা দিব লাগিব মই কৈছোঁ পইচা দিম যিমান পইচা দিম মোৰ দুটাই ভাল লাগিব তাৰপিছত অলপ কৈছে পইচা দিব লাগিব পইচা দিব লাগে তাৰমানে আমাৰ এই ল'ৰাটো যে ওলাই দিব কোনে কৈছে পইচা দিব লাগে এই নাৰ্ছ চাৰিটা কৈছে পইচা দিব লাগে তাৰপিছত যায় মই কৈছোঁ পইচা যিমান লাগে আমি দিম কিন্তু আমাৰ ল'ৰা বা ছোৱালী হওক আমাৰ কইনাটো আৰু পোৱালিটো মোৰ ভাল লাগে